জলুকে এবার জলুকে জুলুকে পানি খুয়াইছে এটা ঢেকিয়া পঠিয়ায়। আমি দেখুৱাইছো দৃশ্যাংশ এই মুহূর্তত বানপানীর বাবে বনাঞ্চলৰ পৰা ওলাই আহিছে জনাঞ্চললৈ আৰু ঢিঙৰ দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত কেতিয়াবা পথাৰত আৰু কেতিয়াবা হাবি জংঘলত মুক্ত বিচৰণ কৰা দেখিবলৈ পোৱা গৈছে এটা ঢেকীয়া পতীয়া বাঘ। আৰু পোন্ধৰৰ পৰা বিশ দিন পৰ্যন্ত বন বিভাগে কিন্তু বৰ্তমান পৰ্যন্ত পিঞ্জৰাবদ্ধ কৰিব পৰা নাই বাঘটো। বিনিদ্ৰ ৰজনী কটাইছে ঢিংবাসী ৰাইজে আৰু বৰ্তমানেও বন বিভাগে একো আচলতে কৰিব পৰা নাই। আমি দৃশ্যাংশ আগবঢ়াই আছো এই মুহূৰ্তত আৰু সবিস্তাৰে এই মুহূৰ্তত আমি খবৰৰ সবিশেষ লৈ আনিছো। ঢিং বটদ্ৰৱাৰ দৃশ্যই আমি দেখুৱাই আছো এই মুহূৰ্তত। বন ৰজা মুক্ত বিচৰণে এতিয়া টোপনি ধৰিছে ৰাইজৰ, কিন্তু বৰ্তমানেও বন ৰজাক কিন্তু আবদ্ধ কৰিবলৈ সক্ষম নহল বিয়াকোম বন বিভাগ। বাৰে বাৰে আপ্ৰাণ চেষ্টা কৰাৰ পাছতো, দীৰ্ঘদিনৰ পৰা আপ্ৰাণ চেষ্টা কৰাৰ পাছতো ফলপ্ৰসূ হোৱা নাই। আৰু বানপানীৰ বাবে বনাঞ্চল এৰি জনাঞ্চললৈ প্ৰৱেশ কৰিছিল এটা ঢেকীয়া পতীয়াই আৰু এতিয়া বন বিভাগক জুলুকে জুলুকে পানী খুৱাইছে ঢেকীয়া পতীয়াটোৱে। কেতিয়াবা যদি পথাৰত দেখিবলৈ পোৱা যায় আৰু কেতিয়াবা হাবি জংঘলত দেখিবলৈ পোৱা গৈছে। বন ৰজাৰ আতংক এতিয়া বিৰাজ কৰিছে ঢিংবাসীৰ মাজত, কিন্তু বন বিভাগৰ বিপৰীতে প্ৰত্যেক দিনাই ঢেকীয়া পতীয়াই বিফল কৰিছে বন বিভাগৰ ৰণকৌশল। প্ৰত্যেক দিনাই নতুন নতুন ৰণকৌশল প্ৰস্তুত কৰিছে বন বিভাগে, কিন্তু তাৰ পাছতো ঢেকীয়া পতীয়াটোক আবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই, পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই। আৰু 15-20 দিন পৰ্যন্ত বন ৰজাই আতংকৰ সৃষ্টি কৰিছে ঢিং বটদ্ৰৱাই অঞ্চলটোত। আমি দৃশ্যাংশ আগবঢ়াইছো এই মুহূৰ্তত। এক প্ৰকাৰে বন বিভাগক জুলুকে জুলুকে পানী খুৱাইছে বুলি ক'ব লাগিব। আজি প্ৰায় 15-20 দিনে বন বিভাগ ব্যস্ত হৈ আছে ঢেকীয়া পতীয়া বাঘটোক পিঞ্জৰাবদ্ধ কৰিবৰ বাবে, কিন্তু বৰ্তমান পৰ্যন্ত কিন্তু বন বিভাগ সফল হোৱা নাই। আৰু দেখো যে আজিৰ পৰা এপষেক পূৰ্বে ঢিঙৰ দাঁতি কাষৰীয়া জেঙনিৰ লগতে পুঠি মাৰিটো আতংকৰ সৃষ্টি কৰিছিল এই প্ৰকাণ্ড ঢেকীয়া পতীয়া বাঘটোৱে। আৰু বিগত 6-7 দিন ধৰি আশ্ৰয় লৈছে ঢিং পৌৰসভাৰ অন্তৰ্গত আঠগাঁৱত। আঠগাঁৱৰ দৃশ্য আমি দেখুৱাই আছো। ট্ৰেংকুলাইজ কৰাৰ পৰা আদি কৰি পিঞ্জৰা পতাৰ পাছত এইবাৰ শেহতীয়াভাৱে বন বিভাগে জালেৰে বাঘক আচলতে পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা চলাইছিল। নতুন ৰণকৌশলেৰে বাঘক আবদ্ধ কৰাৰ চেষ্টা চলাইছিল, কিন্তু তাৰ পাছতো বন বিভাগ ব্যৰ্থ হৈছে। বাঘে আশ্ৰয় লোৱা স্থানৰ চাৰিওফালে নেটজালৰ বেৰ মৰা হৈছিল আৰু ব্যস্ত হৈ পৰিছিল বন বিভাগৰ লগতে স্থানীয় ৰাইজ। কিন্তু এতিয়া প্ৰশ্ন হৈছে যে নেটজালৰ সহায়ত কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব জানো বন বিভাগ? বন ৰজাক বাৰু এতিয়া বন বিভাগে কৰায়ত্ব কৰিব পাৰিব নে নোৱাৰে, নে আনবাৰৰ দৰে এইবাৰো ঢেকীয়া পতীয়াই বিফল কৰিব বন বিভাগৰ ন ন ৰণকৌশল? তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে গাঁওবাসীৰ মাজত, আতংকৰ সৃষ্টি হৈছে। কি ক'লে গাঁওবাসীয়ে এই মুহূৰ্তত আমি আগবঢ়াইছো ভাষ্য। বন বিভাগ ব্যর্থ হয়েছে, ব্যর্থ হওয়ার নিচিনাই পূব দিশত আপনার বহুবিলাক নেট বেড়া দিছে। নেটর পশ্চিম সাইডে বাঘ অবস্থিত আছিল। রাতিপুৱা আজি সেই বাঘ ওলাই গৈ নিজ ঢিং এখন গাঁৱৰ বেক সাইডে অর্থাৎ আনগাঁও পথাৰত বাঘৰ খোঁজ পোৱা গৈছে। কিন্তু এই ক্ষেত্রত বন বিভাগৰ কোনো মানে ব্যবস্থা এতিয়ালৈকে লোৱা নাই। গতিকে আমি পথাৰত এতিয়া ৰুৱা, কঠিয়া উঠোৱা, এই অন্যান্য বহুতবিলাক কাম আছে, সেই কামবিলাক কৰিবলৈ আমাৰ ভয় লাগিছে আৰু যাব পৰা নাই, আমাক বাধা দি ৰাখিছে। দেখা পোৱা গৈছে যে বন বিভাগৰ বাঘৰ অৱস্থিতি আছে একফালে, বন বিভাগ আছে আনফালে। হয় হয়, বাঘৰ অৱস্থিত দক্ষিণ চাইডে আছে, তেওঁলোকে দক্ষিণ চাইডৰ পৰা পূব দিশতহে মানে নেটৰ বেৰা দি নানান ধৰণৰ কৌশল কৰি আছে। ব্যৰ্থ হোৱা নিচিনাই বুজা যায়, কাৰণ এতিয়ালৈকে আজি 5-6 দিন হৈ গ'ল, আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা ল'ব পৰা নাই। বন বিভাগে বাঘটো ধৰাত কিবা ভেকু ভাওনা বুলিয়ে ক'ব পাৰি, ভেকু ভাওনা হৈয়ে আছে, তেনেকেই দেখা গৈ আছে। এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থাত মানে উপনীত হ'ব পৰা নাই। অৱস্থান কৰি আছে যিখিনি ঠাইত, হয় হয়, বন বিভাগে সেই জেগাত অভিযান চলোৱা নাই, অভিযান এতিয়ালৈকে চলোৱা নাই, বেলেগ জেগাত অভিযান চলাই আছে, দিছে। সেই বাউণ্ডৰীৰ ভিতৰত বাঘ নাই, তাৰপৰা ওলাই আহিল এতিয়া। আজি এসপ্তাহ ধৰি এই গাঁৱত এই বাঘৰ কাৰণে যি চাঞ্চল্য সৃষ্টি হৈ আছে, ইয়াত চৰকাৰে তেখেতসকলে যিটো দায়িত্ব বহন কৰিছে, এই দায়িত্ব বহনত আমি গঞা ৰাইজ সুখী হোৱা নাই। যিহেতু তেখেতসকল আহি PW ৰাস্তাত মানুহৰ পদূলিত ৰৈ জংঘলত বাঘ থাকে, তেওঁলোকে গঞা ৰাইজৰ পদূলিত ৰৈ বাঘ বন্দী কৰিব নোৱাৰে বুলি মোৰ এটা বিশ্বাস আছে। গতিকে আমাৰ এইটো অভয়াৰণ্যৰ নিচিনাই, প্ৰায় 3 কিলোমিটাৰমান এৰিয়া আমাৰ জংঘলে ভৰ এই গাঁওখনৰ। এই 3 কিলোমিটাৰ
যিকোনো খবরের বাবে যোগাযোগ করক আমার এই নম্বর 7099017330 আর 7099017110।